নাই নাই, বিশেষ আয়োজন নহয়, আহিব আহিব, এপাক আহি যাব। অহ অমুজ্জ্বল, হয় ছাৰ, বজাৰ কৰিলা? হয়, মই ৰাতিপুৱাই মাছ আৰু মাংসৰ বজাৰখিনি আনি বৌ হাতত দি থৈ গৈছোঁ। এই মিঠাই টোপোলাটোহে এতিয়া দিবলৈ। যোৱা যোৱা, বৌক দি থৈ আহাগৈ। হয় ছাৰ। এই হেৰি নহয়, এই তুমি দুপৰীয়া ভাত সাঁজ আমাৰ ইয়াতে খাবা। হ'ব দিয়ক। অ' আলহী আহিলেই যেন পাওঁ। হেৰি কৰাচোন, তুমি বৌৰক মাত দিয়াকৈ যোৱা। মই এতিয়াই মাতিছোঁ, ৰ'ব। বৌ, অ' বৌ, এই আলহী আহিলে, আহ। ফোনটো কি হ'ল বাৰু? অথনিৰ পৰা নট ৰিচেবল হৈ আছে যে। ছাৰ আহি পালেহি। পালোহি দিয়া, আহক আহক ভিতৰলৈকে আহক। আহা, চেণ্ডেল খুলিব লাগিব ন, আহক। আহক আহক আহক, বহক। হয় বহকচোন, বহক ছাৰ, বহক। হ'ব বাৰু দিয়া। এই ছাৰ বুলি ক'লে যে, মৃণাল মোৰ ষ্টুডেণ্টহে। এই এতিয়া সেইবিলাক বাদ দিয়ক, কাইলৈ পঢ়িলে বিয়ৈ বিয়নি হ'ব, সম্বন্ধ হ'বই দেখোন। এয়া মোৰ সখা। নমস্কাৰ। নমস্কাৰ নমস্কাৰ। এখেতক মই পায়ে থাকোঁ, খালি চাহ চিনাকিহে নাই, এতিয়া মিত্ৰীয়ে হ'ব আৰু। এয়া মোৰ পৰিবাৰ মায়া। নমস্কাৰ দেই। এয়া মোৰ পৰিবাৰ তীখা। নমস্কাৰ। বুঝিছা মৃণাল, আমাৰ এওঁ জীৱটোৱে এতিয়াহে শান্তি পাইছে। কিয় ক'লে ছাৰ? আজি ছমাহে ল'ৰাৰ বিয়া নামত মোক যি হাৰাশাস্তি কৰিলে, তোমালোকক মই কথাৰে কৈ বুজাব নোৱাৰো। হয় নেকি ছাৰ? এইবাৰ আৰু ৰক্ষা নাই, তোমাৰ ছোৱালীখিনিক গতাই দিব পাৰিলেই এওঁ শান্তি। ঠিক আছে, আপোনালোক অকণমান বহক, মই ভিতৰৰ পৰা আহোঁ। ঠিক আছে। আচ্ছা সমীৰণ নাহিল নেকি? আহিছে আহিছে, গাড়ীতে বহি আছে। ৰ'ব, মই মাতি দিছোঁ। মানে বিয়া পতাৰ এক্সপেৰিয়েঞ্চ নাই যে, লাজ কৰিছে। সমীৰণ, অ সমীৰণ, হেৰা মাতটো অকণমান সৰু কৰা, নতুন আলহী নহয় জানো? একো নহয় ছাৰ, এতিয়া নিজৰে হ'ল বুলি ভাবক। মাজনী, মা মা, তোমালোকে মোক কিয় বুজা নাই মা? মই সমীৰণক কথা দিছো মা। সেইবোৰ কথা থচোন, বাহিৰত মানুহ বহি আছে, তেওঁলোকে জানিব লাগিলে ডাঙৰ কথা হ'ব। সেইবোৰ কথা পিছত পাতিম, তই মানুহখিনিক মাতটো লগাই আহকৈ। আজি চাবলৈহে আহিছে, বিয়া পাতি আজি নিনিয়ে নহয়, তোৰ পছন্দ নহ'লে বিয়া নহওঁ বুলি ক'লেই হ'ল। এতিয়া আহ আকৌ। মাত্ৰ এবাৰ কোৱা, তুমি তুমি সমীৰণক ভাল পাইছিলানে? কোৱা প্ৰীতি, সাহসেৰে কোৱা, মোক তুমি তোমাৰ ৱেল উইচ বুলি ভাবিব পাৰা। তোমাক মই বুজি পাওঁ কাৰণে হয়তো তোমাৰ প্ৰতি মোৰ অনুকম্পা হৈছে। পাইছিলোঁ, মই সমীৰণক ভাল পাইছিলোঁ। তুমি মোৰ ভাল বান্ধৱী বুলিহে কৈছোঁ, এই কথা তোমাৰ আৰু মোৰ মাজতে ৰাখিবা, কেতিয়াও কাকো নক'বা, প্লিজ। নকওঁ, কিন্তু তুমি এবাৰো সমীৰণক কিয় নক'লা? মই যেতিয়া সমীৰণক ক'ম বুলি ভাবিছিলোঁ তেতিয়া বহুত দেৰি হৈ গৈছিল। কর্ণ অন্য এক মহারথী সহযোগ করিলে। আমুল, দ্য টেস্ট অফ ইন্ডিয়া, ইন্ডিগো ফ্লোর পেইন্ট, সকলো সহে বছর বছর চলে।